ইংৰাজী ভাষাত পঢ়িব লাগিব বিজ্ঞান আৰু গণিত। তৃতীয় শ্ৰেণীৰ পৰা দ্বাদশ শ্ৰেণীলৈ হ'ব এই ব্যৱস্থা। পাঠ্যক্ৰমৰ পৰা প্ৰত্যাহাৰ হ'ব সমাজ অধ্যয়ন। নতুনকৈ অন্তৰ্ভুক্ত হ'ব ভূগোল আৰু বুৰঞ্জী। তৃতীয় শ্ৰেণীৰ বিজ্ঞান আৰু গণিতৰ কিতাপখন ইংৰাজীত থাকিব। তাৰ লগত 8, 9, 10 অসমীয়া ভাষাত সকলোৱে ভূগোল আৰু বুৰঞ্জী শিকিব। বৃহস্পতিবাৰে দিছপুৰত অনুষ্ঠিত কেবিনেট বৈঠকত এই সিদ্ধান্ত গ্ৰহণৰ পাছতে এতিয়া ৰাজ্যৰ বিদ্যায়তনিক ক্ষেত্ৰত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। অসমত অসমীয়া আৰু আন আন জনগোষ্ঠীয় ভাষাৰ বিকাশ বন্ধ কৰিব নোৱাৰিব। ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্ত সন্দৰ্ভত প্ৰতিক্ৰিয়া সদ অসম ছাত্ৰ সন্থাৰ মুখ্য উপদেষ্টা সমুজ্জ্বল ভট্টাচাৰ্যৰ। অসম চৰকাৰৰ এই সিদ্ধান্তই অসমীয়া মাধ্যম, বড়ো মাধ্যম আৰু মাতৃভাষা মাধ্যমৰ ধ্বংসৰ মুখলৈ ঠেলি দিব। এই চৰকাৰৰ গোটেই সিদ্ধান্তটো ৰাষ্ট্ৰীয় শিক্ষানীতিৰ পৰিপন্থী হয়। অসমত অসমীয়া মাধ্যম, বড়ো মাধ্যম, আন আন জনগোষ্ঠী আৰু জনজাতীয় ভাষাৰ বিকাশৰ পথ বন্ধ কৰিব নালাগিব। চৰকাৰৰ সিদ্ধান্তক হাইব্ৰিড আখ্যাৰে ছেবা আৰু হায়াৰ ছেকেণ্ডাৰী কাউন্সিল দিছপুৰৰ পৰিৱৰ্তে শিক্ষাবিদৰ দ্বাৰা পৰিচালিত হ'ব লাগে। এই গোটেই সিদ্ধান্তটো পুনৰ বিবেচনা কৰিব লাগে আৰু সিদ্ধান্তটো প্ৰত্যাহাৰ কৰিব লাগে। চৰকাৰৰ গোটেই সিদ্ধান্তটো হাইব্ৰিড হৈছে। ছেবা বা হায়াৰ ছেকেণ্ডাৰী কাউন্সিলক শিক্ষাবিদৰ দ্বাৰা পৰিচালনা কৰিবলৈ দিব লাগে। শিক্ষা বিভাগৰ এনে এটা গুৰুত্বপূৰ্ণ সিদ্ধান্তৰ পূৰ্বে শিক্ষাবিদক লৈ বিধানসভাত আলোচনা হ'ব লাগিছিল। শিক্ষাবিদসকলক লৈ এখন কমিটি গঠন কৰি দিব লাগিছিল। ৰাজ্য চৰকাৰৰ কেবিনেট সিদ্ধান্ত সন্দৰ্ভত এই প্ৰতিক্ৰিয়া বিশিষ্ট শিক্ষাবিদ দয়ানন্দ পাঠকৰ। এইবিলাকৰ এখন এডুকেশ্যন পলিচি লাগিব, এখন এডুকেশ্যন কমিটি লাগিব, য'ত নেকি বিশিষ্ট আপোনাৰ শিক্ষাবিদসকলক লৈ পেলাই তাৰ এখন কমিটি হ'ব। সেই কমিটিয়ে এটা সিদ্ধান্ত ল'ব। সেই সিদ্ধান্তৰ আধাৰত এই কথাবিলাক হ'লে ভাল, এই কথাটো আছে। কেৱল মন্ত্ৰী আমোলাই বহি এই সিদ্ধান্ত লোৱাৰ অধিকাৰ নাই। এনে সিদ্ধান্ত লোৱাৰ পূৰ্বে ৰাজহুৱা বিতৰ্ক হোৱাটো জৰুৰী। শিক্ষা বিভাগৰ সন্দৰ্ভত ৰাজ্য চৰকাৰে কেবিনেট বৈঠকত গ্ৰহণ কৰা সিদ্ধান্ত সন্দৰ্ভত ক'লে শিৱসাগৰৰ বিধায়ক অখিল গগৈয়ে। অচিৰে চৰকাৰী বিদ্যালয়বিলাক সম্পূৰ্ণৰূপে বন্ধ হৈ ব্যক্তিগত বিদ্যালয়লৈ লাহে লাহে অচিৰে সমস্ত ছাত্ৰ ছাত্ৰীবিলাক ধাবিত হ'ব। বিদ্যালয়বিলাক শেষ কৰাৰ এইটো এটা সুপৰিকল্পনা। ৰাজ্য চৰকাৰী মাধ্যমৰ বিদ্যালয়সমূহ 10 বছৰত বন্ধ হ'ব বুলি মুখ্যমন্ত্ৰীয়ে কৰা মন্তব্য বাস্তৱায়িত কৰাৰ প্ৰয়াস বুলিও ক'লে অখিল গগৈয়ে। হিমন্ত বিশ্ব শৰ্মাই কৈছিলে নহয় যে 10 বছৰৰ ভিতৰত অসমৰ চৰকাৰী বিদ্যালয়বিলাক বন্ধ হৈ যাব। সেই পৰিকল্পনাৰ অংশ হিচাপে, সেই ষড়যন্ত্ৰৰ অংশ হিচাপে এনেকৈ অসমীয়া মাধ্যমৰ বিদ্যালয়বিলাকৰ শেষ গজালটো মাৰিবৰ কাৰণে। ইপিনে ৰাজ্য চৰকাৰে গ্ৰহণ কৰা কেবিনেটৰ সিদ্ধান্ত সন্দৰ্ভত শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কয়, মাধ্যমিক পৰ্যায়ত 6টা বিষয়ৰ সলনি 7টা বিষয় অধ্যয়ন কৰিব লাগিব ছাত্ৰ ছাত্ৰীয়ে, কিন্তু মেট্ৰিক পৰীক্ষাত 5টা বিষয়তহে অৱতীৰ্ণ হ'ব লাগিব। 2টা ইলেক্টিভ বিষয় হিচাপে বিবেচনা কৰা হ'ব। তৃতীয় শ্ৰেণীৰ পৰা গণিত আৰু বিজ্ঞান ইংৰাজী মাধ্যমত অধ্যয়ন কৰিব লাগিব। আমাৰ সমাজ অধ্যয়ন বিষয়টো আমি এতিয়া আঁতৰাই তাৰ ঠাইত 2টা নতুন বিষয় অন্তৰ্ভুক্ত কৰিছোঁ। সেই 2টা হ'ল বুৰঞ্জী আৰু ভূগোল। আগতে আমাৰ 5+1 6টা বিষয় আছিল মেট্ৰিকৰ কাৰণে। যিহেতু আমি 1টা আঁতৰালোঁ, 2টা অন্তৰ্ভুক্ত কৰিলোঁ, গতিকে আমাৰ সংখ্যাটো বাঢ়ি গ'ল। সংখ্যাটো হ'ব 6+1 7। ক্লাছ 3ৰ পৰা আৰম্ভ কৰি দ্বাদশ শ্ৰেণীলৈকে বিজ্ঞান আৰু গণিত, মেথমেটিক্স আৰু ছায়েন্স, এই 2টা বিষয়ৰ পাঠ্যপুথিসমূহ ইংৰাজী ভাষাত হ'ব, পাঠদানো ইংৰাজী ভাষাত হ'ব। প্ৰতিখন জিলাত ইংৰাজী ভাষাত পাঠদান কৰিব পৰাকৈ বিদ্যালয়ৰ সংখ্যা বৃদ্ধি কৰা হ'ব, ক'লে শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে। এনেদৰে এতিয়া শিক্ষা বিভাগৰ সন্দৰ্ভত কেবিনেটৰ সিদ্ধান্তক লৈ ৰাজ্যৰ বিদ্যায়তনিক মহলত সৃষ্টি হৈছে প্ৰতিক্ৰিয়াৰ। ব্যুৰো ৰিপৰ্ট, DY 365।